ড্রাগসৰ কৰাল গ্ৰখত মহানগৰী গৰসুকত প্ৰায় 1 কোটি টকা ড্রাগসহ গ্ৰেপ্তাৰ কৰা হৈছে হৰৰাকাৰী নিখা কটাহবাৰীত গৰসুক আৰক্ষী আৰু বিশেষ অনুসন্ধানকাৰী দলে যুটীয়াভাৱে চলাইছিল অভিযান আৰু অভিযানত জব্দ কৰা হৈছে 16 পেকেট নিখিত্য হেৰোইন নগদ ধন মোবাইল ফোন এখন টিভিএস আবাসী বাহন জব্দকৃত বাহনখনৰ নম্বৰ A01DR7896 গ্ৰেপ্তাৰ কৰা হৈছে দীপেন দৈমাৰী এজন হৰৰাকাৰী পূৰ্বেও গাঞ্জা সৰবৰাহত গ্ৰেপ্তাৰ হৈছিল দীপেন দৈমাৰী আৰক্ষীৰ দলে ইতিমধ্যে 220 গ্ৰাম হেৰোইন জব্দ কৰে সৰবৰাহকাৰীটোৰ পৰা ঘটনা সন্দৰ্ভত আৰক্ষীয়ে গোচৰ ৰুজু কৰি সৰবৰাহকাৰীটোক জেৰা অব্যাহত ৰাখিছে আৰু মহানগৰীত পুনৰ জব্দ কৰা হৈছে নিষিদ্ধ ড্ৰাগছ ইতিমধ্যে ড্ৰাগছৰ কৰাল গাখত মহানগৰী আৰু গৰসুকত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰা হৈছে সৰবৰাহকাৰী আৰু নিখা কটাহবাৰী গৰসুকত আৰক্ষীৰ আৰু বিশেষ অনুসন্ধানকাৰী দলে যুটীয়াভাৱে চলাইছিল অভিযান আৰু অভিযানত জব্দ কৰা হৈছে 16 পেকেট নিষিদ্ধ হেৰোইন নগদ ধন মোবাইল ফোন আৰু এখন টিভিএস আবাসী বাহন জব্দকৃত বাহনখনৰ নম্বৰ হৈছে A01DR7896 গ্ৰেপ্তাৰ কৰা হৈছে দীপেন দৈমাৰী নামৰ এজনক আৰু পূৰ্বেও গাঞ্জা সৰবৰাহত গ্ৰেপ্তাৰ হৈছিল দীপেন দৈমাৰী আৰক্ষীৰ দলে 220 গ্ৰাম হেৰোইন জব্দ কৰে সৰবৰাহকাৰীটোৰ পৰা আৰু ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে গোচৰ ৰুজু কৰি সৰবৰাহকাৰীটোক জেৰা অব্যাহত ৰাখিছে